Namaskar, Swagatam Jonaisu. I hold the Prime Show aru moi Pranjal Pratim Hazarika. Aji bohuketa bishoy ase the Prime Show. Prothom tu bishoy hol Jalpona Kalponar onto pelai ghoshona kora hol Rajyik BJP-r sabhapatir naam. Praktan Montri Bhavesh Kolitak Rajyik BJP-r sabhapati niyukti diya hol. Kendriya netrittoy niyukti diye Bhavesh Kolitak. Ranjit Dasor sthalabhishikto etia Bhavesh Kolita. Notun Dillit anusthanikbhabe ghoshona kora hoy Kolitar naam. Rashtriya sabhapati JP Nadda dile anusthanik niyukti. Himanta Biswa Sarmar Montri Sabhat Montrito Labhor Pra Bonchito Hoisil Kolita, Tar Pisote, Rongiyar Bidhayak Goraki Kendriya Netrittoy Orpon Kore Ei Guru Daitto. Ullekhjoggo Je Bortomanor Sabhapati Ranjit Dasok Montrito Diyar Pisote, Notun Sabhapatik Loi Utsahito Hoisil Kebajano Netar Nam, Kintu Dirghodine Trinomul Porjayor Pra BJP-r Hoi Bibhinno Sangothonik Daitto Palon Kori Oha, Prakton Montri Totha Bortoman Rongiya Somostir Bidhayak Bhavesh Kolitake Notun Sabhapati Hisabe Niyukti Dile BJP Netrittoy. 1991 চনত ভাৰতীয় জনতা পাৰ্টিৰ যোগদান কৰিছিল ভৱেশ কলিতাই 1992 চনত কমলপুৰ বিজেপিৰ মণ্ডল সভাপতিৰ তেওঁ দায়িত্ব লাভ কৰিছিল 1994 চনত কামৰূপ মহানগৰ বিজেপিৰ জিলাৰ সাধাৰণ সম্পাদকৰ দায়িত্ব তেওঁ লাভ কৰিছিল 2005 ৰ পৰা 2008 লৈ উত্তৰ কামৰূপ জিলা বিজেপিৰ সভাপতিৰ দায়িত্ব তেওঁ পালন কৰিছিল 2006 সম্পাদকৰ দায়িত্ব অসম প্ৰদেশ বিজেপিৰ 2011 ত অসম প্ৰদেশ বিজেপিৰ সাধাৰণ সম্পাদকৰ দায়িত্ব 2019 ৰ পৰা 2020 লৈকে ষ্টেট ৰিটৰ্নিং বিষয়ৰ বিজেপি অসম প্ৰদেশৰ দায়িত্ব তেওঁ লাভ কৰে 2016 যেতিয়া ৰঙিয়াৰ পৰা তেওঁ বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল ৰাজ্য চৰকাৰৰ ৰাজ্যিক মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল 2016 ৰ পৰা 21 লৈ আৰু বৰ্তমান ৰঙিয়াৰ বিধায়ক হিচাপে কাৰ্যনিৰ্বাহ নিৰ্বাচনী পৰ্যবেক্ষক হিচাপে বিটিসি ৰাভাহাসং স্বায়ত্ত পৰিষদ তিৱা স্বায়ত্ত পৰিষদ কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ তেওঁ দায়িত্ব লাভ কৰি আছে ইমান দিনে এইসমূহ হ'ল তেওঁৰ দায়িত্ব আৰু এই অত বছৰ এটা 30 বছৰ হল বিজেপিত 30 বছৰ কাল তেওঁ বিজেপিত সেৱা আগবঢ়ালে বিজেপিৰ প্ৰতিটো দায়িত্ব হুসৰূপে পালন কৰিলে জি দায়িত্ব দিয়ান হল কিয় সেই দায়িত্ব তেওঁ অতি সুন্দৰভাৱে পালন কৰা দেখা গল আৰু তাৰ পুৰস্কাৰ স্বৰূপে ভৱেশ কলিতাক আজি ৰাজ্যিক বিজেপিৰ সভাপতিৰ গুৰু দায়িত্ব অৰ্পণ কৰা হৈছে কি কলে এই দায়িত্ব পোৱাৰ পিছত ভৱেশ কলিতাই শুনাব বিচাৰিছো নদা পাৰ্টিৰ ৰাষ্ট্ৰীয় সভাপতি পৰম শ্ৰদ্ধেয় জেপি নাড্ডা ডাঙৰীয়াই আমাক অসম ৰাজ্যিক তথা অসম প্ৰদেশ ভাৰতীয় জনতা পাৰ্টিৰ সভাপতি হিচাপে নিযুক্তি দিছে আৰু অতি শীঘ্ৰে আমাৰ চাৰ্জ টেক অভাৰ হেণ্ড অভাৰ প্ৰক্ৰিয়া চলিব তাৰপিছত মাননীয় মুখ্যমন্ত্ৰী অসমৰ যি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতৰ বলিষ্ঠ নেতৃত্বত আজি 45 দিনতে অসমত যি ধৰণৰ পৰিৱৰ্তন অসমৰ ৰাইজে দেখিবলৈ পাইছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ সৈতে বহি গোটেই কথাখিনি আমি চিন্তা চৰ্চা কৰিম আৰু যোনটো দিনক কিদৰে আমি দলটো পৰিচালনা কৰিম তেখেতৰ বলিষ্ঠ নেতৃত্ব আৰু আমাৰ সহযোগিতাত আমি এক ৰূপৰেখা তৈয়াৰ কৰি একশ্যন প্লেন তৈয়াৰ কৰি ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশৰ আমি সাংগঠনিক কাম উপ নিৰ্বাচন নহয় মিউনিচিপালিটি নিৰ্বাচন আছে কেইবাটাও নিৰ্বাচন আহি আছে আৰু 2024ত আমাৰ লোকসভা নিৰ্বাচনো আছে এই আটাইখিনি কথা চিন্তা কৰি আমাৰ যেতিয়া কাৰ্যভাৰ গ্ৰহণ হ'ব কাৰ্যভাৰ লোৱাৰ পিছত আমি আমাৰ একশ্যন প্লেন তৈয়াৰ কৰিম আমাৰ কোৰ কমিটি থাকে আমাৰ ৰাজ্যিক বিষয়ববীয়াসকল থাকে ৰাষ্ট্ৰীয় নেতৃত্ব থাকে সকলো লগত আলাপ আলোচনা কৰি সকলো দিহা পৰামৰ্শ লৈ আমাৰ মাননীয় মুখ্যমন্ত্ৰী আমাৰ ৰাষ্ট্ৰীয় ৰাষ্ট্ৰীয় সভাপতি ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক আমাৰ প্ৰভাৰী আমাৰ ক্ষেত্ৰীয় প্ৰভাৰী আদৰণীয় অজয় জামলজীক আমাৰ সংগঠন মন্ত্ৰী শ্ৰদ্ধাৰ ফণী শৰ্মা ডাঙৰীয়া আটাইবিলাকৰ লগত আমি চৰ্চা কৰি আমি আমাৰ দলটো কিদৰে সকলো জাতি জনগোষ্ঠীক একত্ৰিত কৰি আমাৰ যি বন্ধু আছে আমাৰ মিত্ৰগোষ্ঠী আছে মিত্ৰগোষ্ঠীৰ লগত এক সমন্বয় গঢ়ি আমি অসমখনক সৰ্বদিশত আগবঢ়াই লোৱাৰ নিমিত্তে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিদৰে কাম কৰি আছে তাত আমি সম্পূৰ্ণ সহযোগিতাৰে এক সমন্বয় সেতু গঢ়ি দল আৰু চৰকাৰৰ মাজত আমি সংগঠন চলাই নিয়াৰ কাৰণে প্ৰয়াস চলাম দ্য প্ৰাইম শ্ব'ৰ দ্বিতীয়টো বিষয় নিউজ 18 বিগ ইম্পেক্ট নগাঁৱত কৃষি বিষয়ক আটক কৰা হৈছে আৰক্ষীৰ জালত পৰিছে এছ ডি অ' প্ৰবীণ বৰুৱা চিকিৎসক চন্দন শৰ্মাৰ এজাহাৰৰ ভিত্তিত আটক কৰা হৈছে নিউজ 18ৰ বাতৰিৰ পিছতে তৎপৰ হৈ পৰিল আৰক্ষী বৰুৱাই দাখিল কৰিছিল কভিডৰ ভুৱা প্ৰমাণ পত্ৰ ডাক্তৰ চন্দন শৰ্মাৰ চহী থকা ভুৱা প্ৰমাণ পত্ৰ জমা কৰিছিল বৰুৱাই কিন্তু প্ৰকৃততে চন্দন শৰ্মাই চহী কৰা নাছিল কভিডৰ প্ৰমাণ পত্ৰত নগাঁৱৰ কৃষি বিভাগৰ এছ ডি অ' প্ৰবীণ বৰুৱা তেওঁ বদলিৰ অৰ্ডাৰ লাভ কৰিছিল কিন্তু কভিড হোৱা বুলি তেওঁ ভুৱা প্ৰমাণ পত্ৰ দাখিল কৰি বদলিৰ অৰ্ডাৰটোক স্থগিত কৰিবলৈ চেষ্টা কৰিছিল এনেধৰণে একাংশ চৰকাৰী বিষয়াই নিজৰ কিছু মইমতালিৰে বা কিছু কূট কৌশলৰে ষড়যন্ত্ৰ ৰচনা কৰি বিভিন্ন স্থানত কৰ্মৰত অৱস্থাত আছে
এই ঘটনায় চকু কপালত তুলিছে সকলোরে। তার পাছতে প্রতিক্রিয়া সৃষ্টি হল। আমি সর্বপ্রথম বাতরি সম্প্রচার করল আর আমার বাতর প্রভাব পড়ছে। অবশেষত করায়ত্ত করা হয়েছে এইগারী সরকারি বিষয়াক। আমার সাংবাদিক নীলোৎপল বরাই এই সন্দর্ভ সকলো তথ্য সংগ্রহ করেছিল। পোনপটিয়া সম্প্রচারত আমি নীলোৎপলর কাশলে যাব অধিক জানিবলে, কারণ প্রতিক্রিয়া সর্বত্র সৃষ্টি হয়ে আছে এইগারী কৃষি বিষয়াক আটক করার পাছতে। নীলোৎপল, আপনার কাশলে গেছো? নিশ্চয় প্রাঞ্জল, নিউজ এইটিন বিগ ইম্পেক্ট আমার বাতর প্রভাব বলে কোব লাগবে। যা 21 জুনত এগারী কৃষি বিষয়া নগাঁর প্রবীণ বরা, নগাঁর কৃষি বিভাগের SDO উপসমমন্ডল বিষয়া, এখন যা ফেব্রুয়ারিতে বদলির নির্দেশ আসছিল তেজ মরিগাঁওলে। তারপর 12 জুনত কোভিড পজিটিভর সার্টিফিকেট দিছিলে, কিন্তু কোভিড পজিটিভর সার্টিফিকেট দিয়ার পিছনে দাখিল করার পিছনে কার্যালয়ে আসে বিভিন্ন কার্যালয়ের কামত বাহিরলে গেছিল। আর আনকি গুয়াহাটির অহা দলের সত্যিও বিভিন্ন ঠাইত তালাচী অভিযান চলাবলে গৈছিলে। আর এই সন্দর্ভত আমাক খবর দিছিলে কৃষি বিভাগের তরফের, আর আমি সেই কোভিড সার্টিফিকেট যখন আসলে সেই সার্টিফিকেট পাইছিল কোভিড পজিটিভ লিখা আসলে, প্রকৃতার্থত ডায়াবেটিস হাইপারটেনশন আর কোভিড চার্ট প্লাস এন্ড কোভিড পজিটিভ লিখা আসলে সার্টিফিকেট। আর সেই সার্টিফিকেট দিছিলে ডাক্তার চন্দন শর্মায়। তারপরে আমি যেটা বাতর সম্প্রচার করবলে গৈছিল, যাওতে আমি কৃষি বিভাগ কিন্তু লগ পাওয়া নাছিল, সেইদিনা অফিসে কার্যালয়ে আহা নাছিল, কিন্তু লগর যখন কর্মচারী কৈছিল যে নিয়মীয় কার্যালয়ে আহি আছে। তারপরে আমি সেই ট্রান্সফারের যদি বদলের নির্দেশ আর যখন কোভিড পজিটিভ সার্টিফিকেট সেইখানের সঙ্গে আমি বাতর পরিবেশন করেছিল বিভিন্নজনের বিভিন্ন যুদ্ধ দোকানে গৈছিল, সারের দোকানে, সেই সময় দোকানীরও আমি ভাষ্য সংগ্রহ করেছিল। তারপরে 23 জুনত আন আন সংবাদ বাতর, 21 জুনত আমি নিউজ এইটিন অসম নর্থ ইষ্টে কেবল বাতর সম্প্রচার করার পিছন প্রাইম টাইমত 23 জুনত আন সংবাদ মাধ্যম, বহু সংবাদ মাধ্যমে এই বিষয়ে বাতর সম্প্রচার করেছিল। আর ডাক্তার চন্দন শর্মা আমি ভাষ্য সংগ্রহ করেছিল, কৈছিল যে হাইপারটেনশন আর ডায়াবেটিসের সার্টিফিকেট দিছিলে, কিন্তু কোভিড পজিটিভ নিজে লিখি লওয়া কৈছিল। আর কোভিড পজিটিভ যদি সার্টিফিকেট দিবলে হয় তাহলে তার রেফারেন্স নম্বর লাগে, গতি কোনো ধরনের রেফারেন্স নম্বর নাছিল, গতি এখন এখন ভুয়া বলে কৈছিল। আর এই বিষয়ে নগাঁও সদর আরক্ষীর তাত এজাহার দাখিল করেছিল। আর অবশেষত আজি নগাঁও সদর আরক্ষীয় এই গোচর আটক করেছে সোধা পোছার। আর নিশ্চয়ক এয়া এক গর্হিত কাম, কোভিড পজিটিভ কোভিড অতিমারির বর্তমান সমগ্র রাজ্যে দেখলে পাওয়া গেছে যে রাইজে দুর্ভোগ ভুগিবল হয়েছে। বিভিন্নজনে কোভিডের সজাগতার বিষয়েও নিশ্চয়কৈ সকলে আমি এই বাতর সম্প্রচার করে আছো, কিন্তু তার মাজত কোভিডের সুবিধা লৈ কোনোবাই যদি বদলির নির্দেশ স্থগিতকরণ করবেন, কোভিডের যে সুবিধা লয় এয়া নিশ্চয়কৈ দুর্ভাগ্যজনক, নিশ্চয়কৈ লজ্জাজনক। আর এগারী উচ্চপদস্থ কৃষি বিষয়া এই কার্য করার বর্তমান যে আরক্ষীয় সোধা পোছা করবলে গৈছে, গতি এই কার্য নিশ্চয়কৈ গর্হিত। আর কৃষি বিভাগে ইতিমধ্যে কি অবস্থা গ্রহণ করে সেয়া লক্ষণীয় হব, কিন্তু নগাঁও জেলা উপায়ুক্ত বিষয়টি গুরুত্ব সহকারে লৈছে। কবিতা পদ্মনাভনে নগাঁওর অভিভাবক মন্ত্রী পীযুষ হাজরিকায় বিষয়টি গুরুত্ব সহকারে লৈছে। আর নগাঁও সদর আরক্ষী থানা ইতিমধ্যে আটক করেছে সোধা পোছার, হয়তো গ্রেপ্তার হবো পারে, এই বিষয়ে আমি নিশ্চিত নহয়। ইতিমধ্যে সদর আরক্ষী থানার যেগারী ভারপ্রাপ্ত বিষয়া ভাষ্য আমার আগত ইতিমধ্যে প্রকাশ করেছে যে আটক করা হয়েছে, সোধা পোছা করে থাকা হয়েছে ডক্টর চন্দন শর্মায় দিয়া গোচর ভিত্তিক। আর নিউজ এইটিন অসম নর্থ ইষ্টে এই বাতর আমি গুরুত্ব সহকারে সম্প্রচার করেছিল। আমি প্রতিটি দুর্নীতির বাতর আমি সকলকে আগত আর আমি তথ্য সম্বলিতভাবে আমি গুরুত্ব সহকারে সম্প্রচার করো, আর সেই বাতর প্রভাব আজি পড়বলে পাওয়া দেখা গেছে। আর নগাঁওত এগারী কৃষি বিষয়া আটক করেছে, এগারী উচ্চপদস্থ কৃষি বিষয়া ডক্টর কৃষি বিষয়া প্রবীণ বরুয়া, SDO নগাঁও কৃষি বিভাগত আটক করা হয়েছে, তেওঁক বর্তমান জেরা করে থাকা হয়েছে। প্রাঞ্জল, অতি ভয়ঙ্কর, কিমান একাংশ মানুহৰ মানসিকতা কিমান তললৈ যাব পাৰে এবাৰ কল্পনা কৰক। কোভিডৰ প্ৰমাণপত্ৰৰ নামতো জালিয়াতি কৰিছে, একমাত্ৰ নিজৰ বদলিকৰণৰ যি অৰ্ডাৰ আছিল তাক স্থগিত কৰাৰ বাবে। অতি আচৰিত নীলোৎপল, এইগৰাকী চৰকাৰী বিষয়াক মৰিগাঁওলৈ বদলি কৰা হৈছিল, কিন্তু তেওঁ কোভিডৰ চাৰ্টিফিকেটখন দেখুৱাই মৰিগাঁওলৈ বদলি হোৱা নাছিল, নিজৰ ঘৰত আছিল, বা তেওঁ আনকি কাৰ্যালয়তো আহি আছিল এইকেইদিন কোভিড হোৱাৰ পাছতো, বা কোভিডৰ এই ভুৱা প্ৰমাণপত্ৰখন দিয়াৰ পাছতো। নিশ্চয় প্রাঞ্জল, 12 জুনত কোভিডর সার্টিফিকেট দিছিলে, 19 জুনত আমি বিচারি গেছিলো, 20 জুন দেওবার আছিলে, 21 জুন সোমবারে আমি সেই বাতরটি সম্প্রচার করেছিলাম, 21 জুনতে অফিসে অহা নাছিলে, কিন্তু 12 জুনেরপর 21 জুনলে 8 দিন হয়, গতি 8 দিনত কেউ কোভিড নেগেটিভ হয়ে পেলে আহিব নয় কার্যালয়, অন্তত 14 দিন ঘর থাকবে লাগে, কিন্তু 12 জুনতো আহিছে। 12 জুনত এখন দোকানত সারের দোকানে রেড মারিবলে গেছিলে, 13 জুনতো গেছে, 13 জুনত কার্যালয় আসে, গতি কোভিড পজিটিভ হওয়ার পিছত যদি কার্যালয়ে আহে নিশ্চয়কৈ সকলের ভয়ঙ্কর কথা, গতি ভুয়া যে কোভিড পজিটিভ আসলে সেই কথা নিশ্চিত। আর প্রান্ত আটাইতকৈ ডাঙর কথা হয়েছে, SDO হিসাবে মরিগাঁওলে বদলি করা হয়েছিল, কি কারণত ফেব্রুয়ারিরপর নগাঁও থাকবে বিচারে, কেউ বদলির নির্দেশক মানি লওয়া নাই, কারণ নগাঁওরপর মরিগাঁওলে বড় বেশি দূর নয়, 40 কিলোমিটার পথ, আজিকালি রাস্তা পথও ভাল, ঘরেরপর আজি সোনকালে অহা যাওয়া করবেন, ঘর লাউখোয়া রোডত নগাঁও যোরপর আটক করা হয়েছে, লাউখোয়া রোডের সেই রাস্তাতে মরিগাঁওলে যায় সিধা মরিগাঁও রাস্তা,
গতিকে কিহৰ কাৰণে তেওঁ একেটা পদতে তেওঁ যাব মৰিগাল নিবিচাৰে? নিশ্চয়কৈ ইয়াত কিছু কাৰণ আছে, নিশ্চয়কৈ নগাঁৱত তেওঁ কিছু সুবিধাজনক কিছু কিছু কাম কাজ তেওঁ কৰিব পাৰে, যাৰ পৰিপ্ৰেক্ষিতত তেওঁ নগাঁও এৰিব বিচৰা নাছিলে, কিন্তু তেওঁ অৱশেষত তেওঁ মৰিগাঁৱলৈ যাবলৈ নিবিচাৰি হয়তো তেওঁ এতিয়া তেওঁ চাকৰিৰ পৰা নিলম্বিত হ'ব লগা হ'ব পাৰে, বা তেওঁ যি যি বদনামৰ ভাগি হৈছে, তেওঁৰ যি সন্মান ক্ষতি নষ্ট হৈছে, সেই বিষয়ে কিন্তু তেওঁ চিন্তা কৰা নাছিলে। গতিকে এইসকল কৃষি বিষয়াই কিহৰ বাবে এগৰাকী উচ্চপদস্থ কৃষি বিষয়া তেওঁক মৰিগাঁৱলৈ বদলি কৰা হৈছে, নগাঁৱৰ এক নিচেই ওচৰতে এটুকুৰা ঠাইলৈ তেওঁ বদলি নিৰ্দেশ তেওঁ মানিব লাগিছিল, বা তেওঁ অন্য কিছু কাৰণো দেখুৱাব পাৰিলেহেঁতেন। তাৰ পৰিৱৰ্তে কিন্তু তেওঁ কোভিড পজিটিভৰ যি চাৰ্টিফিকেট দিছে, সেয়া নিশ্চয়কৈ গৰ্হিত, নিশ্চয়কৈ দুৰ্ভাগ্যজনক। আৰু এই বাতৰি আমি নিউজ এইটিন অসম নৰ্থ ইষ্টে পোনপ্ৰথমে সম্প্ৰচাৰ কৰিছিলোঁ, আৰু নিউজ এইটিন অসম নৰ্থ ইষ্টৰ বাতৰিৰ প্ৰতিক্ৰিয়া স্বৰূপে আজি এগৰাকী কৃষি বিষয়া আটক কৰা হৈছে, আৰু নিশ্চয়কৈ এতিয়া বৰ্তমান আৰক্ষীয়ে তদন্ত কৰিব। কিন্তু আটাইতকৈ লজ্জাজনক কথাটো হৈছে যে কোভিডৰ নামতো একাংশ বিষয়াই যে সুবিধা ল'ব বিচাৰিছে, সেয়া নিশ্চয়কৈ সমাজৰ বাবে কিন্তু অতি দুৰ্ভাগ্যজনক কথা। ৰাজ্য নিৰুৎপল, এইগৰাকী বিষয়াৰ ৰেকৰ্ড বুকত কিবা দাগ পূৰ্বতে আছিল নেকি? প্ৰাঞ্জল, এটা কথা ক'ব লাগিব যে ৰেকৰ্ড বুকত কি দাগ আছে কি নাই সেয়া পিছৰ কথা, কিন্তু সাৰৰ নামত আমি কৃষি বিভাগৰ বিভিন্ন কেলেংকাৰী হয় সেই বিষয়ে নাজানে। কৃষকে কেতিয়াও উপযুক্ত সামগ্ৰী নাপায়, কৃষি বিভাগৰ লগত বিভিন্ন ধৰণৰ যি আঁচনিসমূহ আছে সেই আঁচনিৰ সুফল কিন্তু কৃষি বিভাগে এতিয়াও নাপায়। এনে কিছু বিষয়ৰ বাবে, এনে কিছু বিষয়াৰ কিছু ব্যৱসায়ীৰ সৈতে থকা সু সম্পৰ্কৰ বাবেই তেওঁলোকে বহু ক্ষেত্ৰত কিন্তু সাধাৰণ কৃষকক বঞ্চিত কৰে। এইগৰাকী বিষয়ে হয়তো তাৰ ব্যতিক্ৰম নহ'ব, সেই বিষয়েও তদন্ত কৰিলে সকলো কথা পোহৰলৈ আহিব, কিন্তু তেওঁ নগাঁও এৰি যাব নিবিচৰা কথাতেই, কিন্তু নগাঁও এৰি নাযাবৰ বাবে তেওঁ ভুৱা কোভিড চাৰ্টিফিকেট দিয়া কথাতেই প্ৰমাণ কৰে যে হয়তো নিশ্চয়কৈ নগাঁৱত কিবা এটা তেওঁ সুবিধা, তেওঁ নগাঁৱত ভাল পোৱা কিবা এটা বিষয় আছে, বা নগাঁৱত তেওঁ অধিক লাভৱান হৈছিলে, মৰিগাঁৱতকৈ তেওঁ অধিক লাভৱান হ'ব বুলি ভাবিছিলে, সেয়েহে তেওঁ হয়তো ভুৱা কোভিডৰ চাৰ্টিফিকেট দিছে। গতিকে এইগৰাকী বিষয়াৰ বিষয়ে বৰ্তমান যেতিয়া তেওঁ আটক হ'ব লগা হৈছে, ভুৱা চাৰ্টিফিকেট দি তেওঁ কেনেকুৱা বিষয়া বা কিমান তেওঁৰ সৎ বিষয়া সেয়াটো পৰিস্ফুট হৈ পৰিছে। গতিকে এতিয়া কৃষি বিভাগে এইসকল বিষয়াৰ বিৰুদ্ধে কিমান তদন্ত কৰে বা আগৰ কি কাৰণ আছে সেই বিষয়ে কিমানখিনি কথা উলিয়াব পাৰে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। কিন্তু আটাইতকৈ ডাঙৰ কথাটো হৈছে যি কোভিড অতিমাৰীৰ বাবে সকলোৱে যুঁজিছে, সকলোৱে নিজেও সজাগতা কৰিছে, নিজেও যুঁজিছে, বহুলোকে প্ৰাণ হেৰুৱাইছে, বহুলোকে চিন্তাত পৰিছে, বহুলোকৰ ব্যৱসায় নষ্ট হৈছে, সেই কোভিড অতিমাৰীৰ নামতে কিন্তু একাংশ বিষয়ে যে ভুৱা চাৰ্টিফিকেট দিব পাৰে সেয়া হয়তো আপুনি মই কল্পনা কৰিব নোৱাৰোঁ। সেয়াই কিন্তু বৰ্তমান ঘটি আছে, যিটো পুনৰ আমি তথ্য সহকাৰে প্ৰমাণ কৰিছোঁ। প্ৰাঞ্জল, ধন্যবাদ নিলোৎপল এইখিনি তথ্যৰ বাবে। সৰ্বপ্ৰথম আমি এই বাতৰিটো সম্প্ৰচাৰ কৰিছিলোঁ আৰু তাৰ প্ৰভাৱ পৰিছে আৰু সমাজৰ এনেধৰণৰ যিবোৰ দিশ আছে প্ৰত্যেকটো দিশ এনেধৰণে আমি উদঙাই থাকিম, বাস্তৱ সত্যটো সদায় দৰ্শকসকলৰ সন্মুখত দাঙি ধৰিম। এইগৰাকী বিষয়ৰ ৰেকৰ্ড বুকসমূহ ভালদৰে যদি চোৱা যায়, পূৰ্বৰ কামসমূহ যদি ভালদৰে তদন্ত কৰা হয়তো বিভিন্ন দুৰ্নীতি কেলেংকাৰী তথ্য ফাদিল হ'বও পাৰে, কাৰণ এক প্ৰকাৰ তেওঁ যি মিথ্যাচাৰৰ আশ্ৰয় ল'লে সিয়ে তেওঁৰ চৰিত্ৰৰ কিছু বহিঃপ্ৰকাশ ঘটাইছে। পৰৱৰ্তী সময়ত আৰক্ষীৰ তদন্ত কেনেধৰণে আগবাঢ়ে সেয়াও আমি লক্ষ্য ৰাখিম। দ্য প্ৰাইম শ্ব'ত তৃতীয়টো বিষয়, দুদিনৰ বাবে হ'লেও পৰিয়ালৰ কাষত উপস্থিত হ'ল কাৰাবন্দী বিধায়ক অখিল গগৈ। এবছৰ 7 মাহৰ পিছত পৰিয়ালক কাষত পাই আৱেগিক হৈ পৰিল বিধায়কগৰাকী। আৱেগিক পৰিৱেশৰ মাজতেই বিধায়ক নহয় সংগ্ৰামী নেতা হিচাপেই ৰাইজৰ হৈ কাম কৰাৰ প্ৰতিশ্ৰুতি দিলে অখিল গগৈয়ে। এই সন্দৰ্ভত আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম অখিল গগৈ বৰ্তমান য'ত আছে, বাসগৃহৰ সন্মুখৰ পৰা যদি সম্ভৱ হয় অখিল গগৈৰ ভাষ্য সংগ্ৰহ কৰিম বা অখিল গগৈৰ পৰিয়ালৰ আন লোকসকলৰ ভাষ্য সংগ্ৰহ কৰিম। আমাৰ সাংবাদিক জ্যোতিপ্ৰসাদ লাইভত থাকিব, কিন্তু তাৰ পূৰ্বে এক প্ৰতিবেদন আগবঢ়াই লৈছোঁ। আজিৰ দিনটোত কি কি হ'ল? মই ভাবিছিলোঁ যে মাক অকলে লগ পাই যাম, কিন্তু লগ নাপালোঁ। এতিয়া বহুত হাজাৰ মানুহ, শ মানুহৰ মাজত লগ পাইছোঁ, কিন্তু ৰাতি মাৰ বুকুত মূৰটো থৈ অকণমান শুম। এক আৱেগিক পৰিৱেশ, গাঁৱৰ ঘৰত ৰুগ্ন মাতৃৰ কাষত অখিল। সাৱতি ধৰি উচুপি উঠিল মাতৃপুত্ৰ। 13 বছৰৰ পিছত আপোন ঘৰত অখিল। ৰাষ্ট্ৰৰ ৰোষত পৰি প্ৰায় 13 বছৰে কাৰাৰুদ্ধ কৃষক নেতা অখিল গগৈ, ইটোৰ পিছত সিটো গোচৰ জাপি দি কাৰাৰুদ্ধ কৰি ৰখা হৈছে অখিলক। হাতত শিকলি লৈয়ে নিৰ্বাচনতো প্ৰতিদ্বন্দ্বিতা কৰিলে অখিলে। শিৱসাগৰবাসীৰ সমৰ্থনত কাৰাৰুদ্ধ অৱস্থাতে নিৰ্বাচনত জয়ী হ'ল অখিল গগৈ। বিধায়ক হ'ল তেওঁ, কিন্তু মুক্ত নহ'ল অন্ধকুঠৰীৰ পৰা। জনপ্ৰতিনিধি হোৱাৰ পিছতো যাব পৰা নাই নিজ সমষ্টিলৈ।
দেখা পোৱা নাই মাতৃ পত্নী পুত্ৰকে ধৰি আত্মীয় স্বজনক। এনে অসহায় অৱস্থাতে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ আদালতত আবেদন কৰিছিল ৰুগ্ন মাতৃক সাক্ষাতৰ বাবে। সেই মৰ্মেই দুদিনৰ বাবে মাতৃৰ কাষলৈ যাবলৈ অনুমতি দিলে আদালতে। শুকুৰবাৰে নিশা গুৱাহাটী মেডিকেল কলেজ হাস্পতালৰ পৰা ওলাই আহি চানমাৰীৰ ভাড়াঘৰত উপস্থিত হয় কাৰাৰুদ্ধ অখিল। এক আৱেগিক পৰিৱেশ দলীয় কৰ্মী আৰু শুভাকাংক্ষীয়ে আগুৰি ধৰিলে অখিলক। সশস্ত্ৰ নিৰাপত্তা বাহিনীৰ আৱেষ্টনীত অখিলক অনা হ'ল চানমাৰীলৈ। এক প্ৰকাৰ বীৰ দি বাট নোপোৱা অৱস্থা অখিলৰ পদূলিত। চৰকাৰৰ অন্যায়ৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে বহুজনে। সুদীৰ্ঘ এবছৰ সাত মাহৰ পিছত পুত্ৰ নচিকেতা আৰু পত্নী গীতাশ্ৰীক কাষত পাই আৱেগিক হৈ পৰিল অখিল গগৈ। ইয়াৰ পিছতে নিশাটো কটাই পুৱাই মৰিয়নীৰ বাসগৃহলৈ ৰাওনা হ'ল অখিল গগৈ। ঘৰত উপস্থিত হৈ অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি থকা ৰুগ্ন মাতৃক সাৱটি ধৰি আৱেগিক হৈ পৰিল অখিল গগৈ। চকুলো নিগৰিলে ৰুগ্ন মাতৃ প্ৰিয়দা গগৈৰ। ইয়াৰ পূৰ্বে অখিলক চেলেংহাট লুখুৰাখন গাঁৱৰ ৰাইজে গামোচা পিন্ধাই আদৰণি জনায়। আজিৰ সময়খিনি আমাৰ সকলোৰে কাৰণে, বিশেষকৈ উঠি অহা প্ৰজন্মৰ কাৰণে, নিজকে সংগ্ৰামী কৰাৰ, নিজকে বুজি পোৱাৰ আৰু প্ৰকৃতাৰ্থত গণতন্ত্ৰক সাংবিধানিক দৃষ্টিৰে বজাই ৰখাৰ এয়া এটা সুযোগ। শিৱসাগৰৰ পৰাও বহু শুভাকাংক্ষী আহিল মুক্ত আকাশৰ তললৈ অহা অখিলক সাক্ষাৎ কৰিবলৈ। স্বগৃহত অখিল গগৈয়ে নিজৰ আৱেগিক বক্তব্য ৰখাৰ লগতে সাম্প্ৰতিক পৰিস্থিতিত চৰকাৰকো দিলে কেতবোৰ পৰামৰ্শ। প্ৰথম কথা, শিৱসাগৰক অসম, ভাৰত পৃথিৱীৰ ঐতিহ্য ক্ষেত্ৰৰূপে, ৱৰ্ল্ড হেৰিটেজ চাইটৰূপে প্ৰতিষ্ঠা কৰিবৰ কাৰণে ফাৰ্ষ্ট প্লেচ হিচাপত অসম বিধানসভাত এইবাৰ শিৱসাগৰক ষ্টেট হেৰিটেজ চাইট হিচাপে ঘোষণা কৰিবৰ কাৰণে মই সংকল্প প্ৰস্তাৱ আনিম আৰু আশা কৰিম যে চৰকাৰে শিৱসাগৰক ষ্টেট হেৰিটেজ চাইট হিচাপে ঘোষণা কৰিব আৰু তাৰ পৰৱৰ্তী সময়ত যেনেকৈ ৰাজস্থানৰ জয়পুৰ আৰু তাৰ পৰৱৰ্তী সময়ত যেনেকৈ গুজৰাটৰ আহমেদাবাদক মানে হেৰিটেজ চিটি হিচাপে ঘোষণা কৰিলে ইউনেস্কোৱে, তেনেকৈ শিৱসাগৰকো এদিন হেৰিটেজ চিটি হিচাপে আমি ঘোষণা কৰিব পাৰিম। ইফালে অখিলক সাক্ষাৎ পাবলৈ ব্যাকুল হৈ পৰিছিল কাজিৰঙা অৰ্কিড পাৰ্কৰ কৰ্মীসকল, কিন্তু অৰ্কিড পাৰ্কলৈ যাবলৈ আৰক্ষীয়ে অনুমতি নিদিলে অখিলক। ৰাজপথতেই অখিলক সম্বৰ্ধনা জনাবলৈ সাজু হৈ থকা কৰ্মীসকলে অখিলৰ সাক্ষাৎ নাপাই হুকহুকাই কান্দি উঠিল। মই এটাই আবেদন কৰিছিলো, আমি ইমানখিনি কৰ্মচাৰী এই তিনি চাৰিদিনৰ পৰা ইমানখিনি অপেক্ষা কৰি আছিলো যে দাদাক আমি এক পাঁচ মিনিটৰ কাৰণে অকমান সময়ত আমি লগ পাব পাৰিম, কিন্তু চৰকাৰে সেইটো আমাৰ অনুমতি নেমানিলে। কিন্তু আমি দাদাক যে আমি অকমান সময় যদি আমাক যদি লগ কৰিবলৈ দিলে, আমি চৰকাৰক বহুত ধন্যবাদ জনালো। এদিন নিজ বাসগৃহত মাতৃৰ গাত হাত ধুই অখিলে ললে শপত তেওঁ অসমবাসীৰ বিৰুদ্ধে নকৰে কোনো কাম। এজন বিধায়ক হিচাপে নহয়, এজন সংগ্ৰামী হিচাপে শিৱসাগৰবাসী ৰাইজৰ লগত থাকিব বুলি ক'লে অখিল গগৈয়ে। আৰু প্ৰত্যেকজন শিৱসাগৰৰ ৰাইজৰ প্ৰত্যেকটো মৌলিক সমস্যা মই সমাধান কৰিবৰ কাৰণে চেষ্টা কৰিম। মোৰ মুক্তি আসন্ন, সোনকালে শিৱসাগৰবাসী ৰাইজৰ মাজলৈ আহি আছো, সেইকাৰণে মই বেছি কাম আগবঢ়োৱা নাই, গোটেই প্লেনখিনি কৰি আছো কি কি কৰিম। এনেদৰেই সুদীৰ্ঘ দিনৰ পাছত আজি স্বগৃহত নিশাটো কটাব বিধায়ক অখিল গগৈয়ে। মাকে নিজ হাতেৰে বনোৱা নিশাৰ আহাৰ গ্ৰহণ কৰিব অখিলে। তাৰ মাজতেই শিৱসাগৰ সমষ্টিৰ উন্নয়নৰ সম্পৰ্কটো কৰিব আলোচনা। নিশা কটোৱাৰ পিছত কাইলৈ পুনৰ অখিলক লৈ অহা হ'ব গুৱাহাটী মেডিকেল কলেজ হাস্পতাললৈ। নকছাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু এতিয়া সময় অখিল গগৈৰ গাঁও অৰ্থাৎ যোৰহাটৰ চেলেংহাটৰ লুখুৰাখন গাঁৱৰ পৰা পোনপটীয়া সম্প্ৰচাৰ কৰাৰ। আমাৰ সতীৰ্থ সাংবাদিক জ্যোতিপ্ৰসাদ গগৈ লাইভত আছে আৰু যদি সম্ভৱ হয় অখিল গগৈৰ পৰিয়ালৰ কোনো লোকৰ সৈতেও কথা পাতিবলৈ আমি চেষ্টা কৰিম। জ্যোতিপ্ৰসাদ, আজি দিনটোৰ এই সমগ্ৰ কাৰ্যক্ৰমণিকা আমি দেখিবলৈ পালোঁ, অখিল গগৈ গুৱাহাটীৰ পৰা গ'ল, তেওঁৰ বাসগৃহত উপস্থিত হ'ল, বহুলোকে তেওঁক উষ্ম আদৰণি জনালে, আৱেগিক পৰিৱেশৰো সৃষ্টি হ'ল। মুঠতে অখিল গগৈ কাষত পাই এতিয়া সকলো আনন্দিত নহয় জানো? হয়, নিশ্চয়কৈ পাঞ্জল, ক'ব লাগিব যে আজি যিহেতু অখিল গগৈ মাতৃ কাষলৈ আহিছিল, এক আৱেগিক পৰিৱেশ আমি যেতিয়া দেখিছিলোঁ যে গাঁৱৰ দুই কাষে, পথৰ যি দুই কাষে গাঁওখনৰ ইমূৰৰ পৰা সিমূৰলৈ শতাধিক পুৰুষ মহিলা ৰৈ আছিল তেওঁক আদৰিবৰ বাবে, হাতে হাতে ফুল গামোচা লৈ ৰৈ আছিল, এক আৱেগিক মুহূৰ্ত বুলি ক'ব লাগিব। কাৰণ এইখন গাঁৱৰ সন্তান অখিল গগৈ যিহেতু
কাৰাগাৰ থকাৰ অৱস্থাতে নিয়াৰ যি আদালতৰ অনুমতি লৈ দুদিনৰ কাৰণে আহিছিল মাতৃৰ কাষত এদিন এনিশা কটাব আৰু সেই পৰিৱেশটো চাবলৈ আজি আচলতে বহুত লোকৰ সমাগম হৈছিল। শিৱসাগৰৰ পৰা বহুত লোক আহিছিল, অসমৰ আচলতে বিভিন্ন প্ৰান্তৰ পৰা আহিছিল বুলি ক'ব লাগিব। তেওঁ যিসকল অনুৰাগী আছিল, ৰাইজৰ দলই হওক বা কৃষক মুক্তি দল হওক, সকলোৱে আহিছিল। গাঁৱৰ বৃদ্ধ বনিতা, শিশু, মহিলা সকলো ওলাই আহিছিল এবাৰ তেওঁক চাবলৈ, তেওঁৰ লগত মত বিনিময় কৰিবৰ কাৰণে। কাৰণ এইখন গাঁৱতে তেওঁ ডাঙৰ হৈছিল, এইখন গাঁৱতে তেওঁ শিক্ষা গ্ৰহণ কৰিছিল, তেওঁ শৈশৱ কটাইছিল। আচলতে এক আৱেগিক পৰিৱেশ সৃষ্টি হৈছিল যেতিয়া ইয়াত তেওঁ পাইছিল আদৰণি জনাবৰ কাৰণে, যি উথপ থপ লাগিছিল, এক অভূতপূৰ্ব এক পৰিৱেশ বুলি আমি ক'ব পাৰোঁ। প্ৰাঞ্জল, মই ইয়াত যিহেতু স্থানীয় লোক আছে আৰু ছাত্ৰমুক্তিৰ এজন সদস্য আছে, মই তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম। আজি যিহেতু যি পৰিৱেশ দেখিলে, এক অভূতপূৰ্ব পৰিৱেশ, এজন নেতা, সংগ্ৰামী নেতাক এনেদৰে আদৰণি জনোৱা, তেওঁ কাৰাগাৰত আছে কিন্তু আজি যেতিয়া ঘৰলৈ আহিল, এক অভূতপূৰ্ব পৰিৱেশ আমি দেখিবলৈ হ'লোঁ। অসমবাসী সাক্ষী হ'ল, কি ক'ব? চাওক, শিৱসাগৰ সমষ্টিৰ নৱনিৰ্বাচিত বিধায়ক অখিল দা আৰু আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ মুখ্য উপদেষ্টাৰ লগতে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ এজন মূল মানুহ আছিল অখিল দা। প্ৰায় দুটা বছৰ আচলতে সবহি হ'ল, কা আন্দোলনতে প্ৰায় তেওঁ জেলত আবদ্ধ হৈ আছে। কিন্তু আমি দেখিলোঁ প্ৰায় দুই তিনিটাৰ দিনৰ আগতে এন আই এ আদালতে অখিল দা দুটা দিনৰ বাবে আচলতে তেওঁ পুত্ৰৰ মাক লগ কৰিবৰ বাবে তেওঁ দিলে। তাৰপাছত অখিল দা কালি দিনটোত আপোনালোকে দেখিছে সংবাদ মাধ্যমত নিজৰ পৰা ঘৰ যোৱাৰ সময়ত কেনেকুৱা ধৰণৰ এটা আৱেগিক পৰিৱেশ, ঠিক একেটা সময়ত আজি ৰাতিপুৱা তেওঁ গুৱাহাটীৰ পৰা যেতিয়া আমাৰ ইয়াৰ লুখুৰাখনৰ ঘৰলৈ আহিলে, তেতিয়াও দেখিছে বাটে পথে ৰাইজৰ যি সমাগম, ৰাইজে বিপুলভাৱে ৰাজপথলৈ ওলাই আহি কোনোবাই ফুলাম গামোচা দেখাইছে, কোনোবাই ফুলেৰে, বা কোনোবাই তেওঁক ওচৰৰ পৰা লগ নোপোৱাৰ বাবে যি আৱেগিক পৰিৱেশ আচলতে আমি পাৰ কৰোঁ। আমাৰ কৰ্মীসকল আজি চকু পানী কৰি গৈছে যে নিজৰ মানুহজন আজি কাষেৰে পাৰ হৈ গ'ল। কিন্তু তাৰপাছত আমি দেখিলোঁ যে আজি লুখুৰাখনৰ যেতিয়া ঘৰ, গোটেই গাঁওবাসী যেতিয়া ওলাই গুচি আহিলে, আপোনালোক সকলোৱে সংবাদ মাধ্যমে দেখিছে যে সকলো পিনৰ পৰা মানুহবোৰ যেতিয়া ওলাই আহিলে, তেতিয়া কিন্তু এটা সাংঘাতিক আচলতে আৱেগিক পৰিৱেশ সৃষ্টি হ'ল। অখিল দা নিজেও আমি ওচৰৰ পৰা আছোঁ, দেখিছোঁ যে অখিল দা আৱেগিক হৈ পৰিছিল। কিন্তু এই মুহূৰ্তত আচলতে আমি আটাইতকৈ ডাঙৰ কথাটো হৈছে, বা আজি ছিৰিয়াছকৈ আমি আলোচনা কৰিব লগা বিষয়টো হৈছে যে অখিল দাৰ যি আচলতে মানে যি জেল কাৰাগাৰত আবদ্ধ হৈ আছে, মানুহজন আচলতে মুক্তি পোৱাৰ প্ৰয়োজন আছেনে নাই। আমি ভাবোঁ যে অখিল দাৰ মুক্তিৰ প্ৰয়োজন আছে, এইকাৰণে যে নৱনিৰ্বাচিত শিৱসাগৰৰ যিজন বিধায়ক, তেওঁ বিধায়কৰ যি কাম কাজ বা তেওঁ সংসদীয় গণতন্ত্ৰত এজন বিশ্বাসী বা গণতন্ত্ৰৰ গোটেই মূল কাঠামোৰ পৰা ওলাই আহি তেওঁক যে জনতাই যি জনাৰ্দন দিলে, তাৰপাছত আচলতে অখিল দা জেলত আবদ্ধ হৈ থাকিব নালাগিছিল। কিন্তু দুৰ্ভাগ্য কথা যে ভাৰতীয় যিটো ন্যায়িক ব্যৱস্থা বা যি ৰাষ্ট্ৰৰ যিটো আচলতে স্বৈৰাচাৰী শাসন, এই শাসনে কিন্তু অখিল দাক আজি ডেৰটা বছৰে বন্দী কৰি ৰখাৰ পাছতো বিভিন্ন চল চাতুৰিয়ে বন্দী কৰি ৰাখিছে। সেয়েহে আমি লুখুৰাখনৰ এই গাঁৱৰ পৰা ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জনাওঁ যে মুখ্যমন্ত্ৰী মহোদয়, আপুনি দেখিছে দুটা দিন অসমৰ মানুহে কিমান আৱেগেৰে, কিমান মৰম দিছে অখিল দাক, সেইবাবে মই ভাবোঁ আপোনালোকে খুব কম সময়ৰ ভিতৰতে অখিল দাক জেল কাৰাগাৰৰ পৰা উলিয়াই দিয়াৰ ব্যৱস্থা যেন কৰে। কাৰণ আপোনালোকে যদি মুক্তি কৰি দিয়ে, তেতিয়াহে তেওঁ শিৱসাগৰৰ দৰে এটা সমষ্টিৰ পৰা কাম কৰাৰ এটা পৰিৱেশ পাব, আৰু ইয়ে মই ভাবোঁ যে অসমীয়া জাতিটোৰ বাবে এটা খুব সুন্দৰ বাৰ্তা বহন কৰিব। অন্যথা তেওঁ যদি বন্দী কৰি ৰখা হয়, এই যে ৰাইজে যে ভোটদান কৰিছিল বা তেওঁৰ প্ৰতি যিটো আস্থা আছিল, সেই আস্থা ক'ৰবাত হেৰাই যাব পাৰে, কাৰণ গণতন্ত্ৰৰ প্ৰতি মানুহ আস্থা নাথাকিব। কিন্তু বিভিন্ন স্থল চাতুৰিয়ে অখিল দা বন্দী কৰা হৈছিল। এই বন্দীৰ কিন্তু আমি জানোঁ যে এই বন্দী আচলতে এটা সত্যৰ পক্ষত নাছিল। এই বন্দী সত্যক ঢাকিবৰ বাবে, তেওঁৰ জাতীয়তাবাদী কণ্ঠক লুকুৱাই ৰাখিবৰ বাবে, বা তেওঁ যি মূল আচলতে ৰাষ্ট্ৰীয় প্ৰশ্নবিলাক তেওঁ যিধৰণে উঠাইছিল, এই প্ৰশ্নবিলাকৰ পৰা আঁতৰাই ৰাখিবৰ কাৰণে তেওঁ বন্দী কৰি ৰখা হৈছিল। আৰু এই মুহূৰ্তত বিজেপি চৰকাৰখন সৰ্বানন্দ সীমন্তৰ যি আচলতে চৰকাৰ আছিল, দুয়োজনৰ মুখ্যমন্ত্ৰীৰ কালতে তেওঁ বন্দী হৈ আছে। মই ভাবোঁ যে নতুন চৰকাৰখনে অখিল দা মুক্তিৰ পথ আচলতে এই মুহূৰ্তত আচলতে মুক্তিৰ কথাটো ক'ব লাগে, এইকাৰণে যে জনতাই বা ৰাইজে যি আৱেগিক পৰিৱেশ সৃষ্টি কৰিছে, এই পৰিৱেশে আমাক একেবাৰে আচলতে আৱেগিক কৰি তুলিছে। আমি ওচৰৰ পৰা যি দেখিছোঁ ৰাইজৰ যি বিপুল সমাগম, এই বিপুল সমাগমে অখিল দাৰ জিন্দাবাদ ধ্বনি দিছে, অখিল দাৰ মুক্তিৰ কথা কৈছে, এই কথাখিনি আমাক সকলোকে আৱেগিক কৰিছে। আমি কৃষক মুক্তি তথা ছাত্ৰ মুক্তিৰ পৰিয়ালবৰ্গেও হয় পাঞ্জল, নিশ্চয়কৈ আচলতে যিটো কথা আচলতে মাতৃয়ে আজি আমাৰ আগত যেতিয়া প্ৰকাশ কৰিছিলে যে তেওঁ যদি মুক্তি হৈ আহিলেহেঁতেন, তেতিয়া তেওঁ বেছি সুখ অনুভৱ কৰিলেহেঁতেন, তেওঁ অসন্তুষ্টি প্ৰকাশ কৰিছিল যিহেতু এটা দিনৰ কাৰণে তেওঁ আহিছে, সেইবাবে তেওঁ অসন্তুষ্টি প্ৰকাশ কৰিছে। আজি তেওঁ গাটো অলপ বেয়া, যেতিয়া অখিল গগৈ আহিছিল, অখিল গগৈ আহি পেলাই তেওঁক যেতিয়া সাৱটি ধৰিছিল, তাৰপিছত যেতিয়া অখিল মাতৃ প্ৰিয়দা গগৈ যেতিয়া শুই আছিল আৰু এক আৱেগিক পৰিৱেশ সেইটো সময়ত সৃষ্টি হৈছিল, অখিল গগৈ সাৱটি ধৰিছিল, অখিল গগৈ মাতৃ যিহেতু অসুস্থ আছিল, বিচনাত পৰাৰ পিছত তেওঁ বুকুত অখিল মাতৃৰ বুকুত তেওঁ শুবলৈ গৈছিল, এক খুব
এক আবেগিক পরিবেশ, মাতৃর পুত্রর যে মিলন, ই সচাকই এক খুব একটা সাংঘাতিক পরিবেশ আমি প্রত্যক্ষ করেছিলাম। মানে গাঁওবাসী আছে, মানে আপনার এডোখর আহিলে ভাল হব, মানে আপনারপরা খুঁজেছিল যে আপনি যেহেতু গাঁওবাসী অখিলা খুব কাছর পর আপনাদের পাইছিল, যে আজি যে পরিবেশ দেখিল ই সচাকই অসমৰ ইতিহাসত, সংগ্রামী ইতিহাসত নজির সৃষ্টি করব, কি কব এন্ধবত? হয়, আমি অখিলৰ একেবারে বাল্যকালৰ লগৰী অখিল, মোটকে দুটামান ব্যস্ত পাছৰ, হলেও আমি একেলগে গৰু চৰুৰৰ পৰা আৰম্ভ কৰি খৰি লোৱাৰলৈকে একেলগে কাম কৰিছিলোঁ। আৰু সেই অখিল গগৈ আজি এজন বিখ্যাত জননেতা হৈ গ'ল, কাৰণ তেওঁৰ যিখিনি কাম কাজ, এই কাম কাজৰ দৰে তেওঁ ৰাইজৰ মাজত এক পৰিচিত নাম হৈ গ'ল, এটা জনপ্ৰিয় নাম হৈ গ'ল। আৰু সেই অখিল গগৈ ৰাষ্ট্ৰৰ যিবিলাক অন্যায় দুৰ্নীতি, সেইবিলাকৰ বিষয়ত বিৰুদ্ধে তেওঁ মাত মতাৰ কাৰণে তেওঁ আজি কাৰাবন্দী। আৰু এই কাৰাবন্দিত্বৰ কালতে তেখেত বিধায়ক হ'ল, আমাৰ গাঁৱৰ এটা গৌৰৱ। আৰু আমি সেই গৌৰৱৰ এক অংশীদাৰ হৈও আজি সেই আমি গৌৰৱৰ পৰা বঞ্চিত হৈছোঁ। যেই নহওক, আমি আজি তেখেতে আমাৰ মাজলৈ আহিছে মাতৃক লগ কৰিবলৈ, আমি যথেষ্ট উৎসাহেৰে বাট চাই আছিলোঁ। কালি ৰাতিৰ পৰা আমি আমাৰ টোপনি নোহোৱা এটা অৱস্থা, আমি অতি উৎসাহেৰে আমি আমাৰ গাঁৱৰ গোটেই কেনেদৰে কৰিছিলোঁ। তেওঁক যিহেতু তেওঁ আহিছিলে আজি খোৱা, তেওঁক যিহেতু খুব প্ৰিয় খাদ্য কিছুমান আজি খোৱা বুলি, আমি কেনেকুৱা ধৰণৰ কি খাদ্য তেওঁ খোৱা হ'ল বা কি খালে আজি তেওঁ? আজি দিনৰ ভাগত তেখেতৰ কাৰণে আমি পলু, মুগা পলু তেওঁ ভাল পায়, সেইখিনি যোগাৰ কৰি থোৱা আছে, অৱশ্যে এতিয়াহে খোৱা হ'ব। দিনৰ ভাগত তেওঁ কুকুৰা মাংসৰ সৈতে আৰু শিঙি মাছৰ জোল খাই ভাল পায়, সেইবিলাক আমি যোগাৰ কৰিলোঁ, তেখেতক ইতিমধ্যে খোৱালে। আৰু ৰাতিলৈ তেওঁৰ প্ৰিয় আকৌ কুকুৰাৰ মাংস আছে, আৰু এৰি পলুটো প্ৰিয়, সেইবিলাক আছে। গতিকে আমি তেনেকৈ আৰু বহুত কিবাকিবি ভাবিছিলোঁ তেখেতলৈ, কিন্তু আমি প্ৰশাসনৰ যিটো কঠোৰ নীতি, সেই নীতিত আমি হতভম্ব হৈ পৰিছোঁ। তেওঁৰ কাষৰ ঘৰৰ মানুহে তেওঁক আজি লগ কৰিব পৰা নাই, গাঁৱৰ কোনো মানুহে লগ কৰিব পৰা নাই। গাঁৱৰ মানুহখিনি যিখিনি উৎসাহেৰে ৰৈ আছিলোঁ, কোনেও কিন্তু তেওঁ অখিল গগৈক লগ কৰিব পৰা নাই এতিয়ালৈকে। আমি কেইজনমান মানুহে কিবা কাম কাজৰ অজুহাতত তেখেতৰ কাষত আমি থাকিব পাৰিছোঁ। আৰু অখিল গগৈয়ে ভিতৰত ছটফটাই আছে, ইমান মানুহ আহিছে, দূৰ দূৰণিৰ পৰা মানুহ আহিছে লগ কৰিবলৈ, অখিলেও তেওঁলোকৰ কাৰণে বাট চাই আছিলে আহিব, ভিতৰলৈ আহিব, কিন্তু প্ৰশাসনৰ লোক ইমান কঠোৰ, তেখেতসকলে কাকো সোমাবলৈ দিয়া নাই। আৰু বিভিন্ন অজুহাত দেখুৱাই অখিল গগৈক আমাৰ পৰা, ৰাইজৰ পৰা আঁতৰাই ৰাখিছে, এই আমি নাজানো কেনেকুৱা নীতি। আপোনালোকৰ লগত যিহেতু কথা পাতিছিলে, তেওঁ কি কৈছে? আপোনালোকৰ গাঁওবাসীক ইমান দিনৰ মূৰত লগ পাইছে, কি কৈছে তেওঁ? তেওঁতো সকলোৰে লগত কথা পাতিব এতিয়াও উগ্ৰী, এতিয়া আমি এইমাত্ৰ তাৰ পৰাই আহিছোঁ, গাঁৱৰ কোনোবা আছে যদি মাতি দেচোন, আমি কৈছোঁ যে সোমাবলৈ নিদিয়ে চবেই আহিবলৈ। আনকি তেখেতৰ ভাগিনীয়েক আৰু ভাগিনীয়েকৰ ন বোৱাৰী, তেওঁলোকক আহি গেটৰ কাষত ৰখাই ধৰিছে, আহিবলৈ নিদিলে তেওঁলোক ঘূৰি গুচি যাব লগা এটা অৱস্থা, থাকিবলৈ অহা তেওঁৰ ওচৰত থাকিবলৈ আহি আজি ঘূৰি যাব লগা অৱস্থা হৈছে। কাষৰ ঘৰৰ দদায়েক সম্বন্ধীয় এজন আছে, তেওঁ আহি পিনি ইমান কাকুতি মিনতি কৈছে, তথাপিতো তেওঁ সোমাবলৈ দিয়া নাই। মানে কি আইন, কেনেকুৱা প্ৰশাসন, আমি একো নাজানো। নিশ্চয় গাঁৱৰ পৰিৱেশত গাঁৱৰ ৰাইজক আমি গাঁৱৰ অখিল গগৈ লগ কৰিবলৈ বিচাৰিছিলে, কিন্তু অখিল গগৈক এইখিনি বঞ্চিত কৰা হ'ল। হয় হয় পাঞ্জল, নিশ্চয় এয়া আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱালোঁ লোকৰাখন গাঁৱৰ পৰা, আৰু তেওঁৰ সতীৰ্থ লগতে তেওঁৰ দলৰ একাংশ কৰ্মকৰ্তাৰ কিছু ভাষ্য আমি শুনিবলৈ পালোঁ। জ্যোতিপ্ৰসাদ গগৈ ধন্যবাদ জনাইছোঁ। নিশা বৰ্তমান 8:17 হৈছে আৰু লোকৰাখন গাঁৱৰ এই অঞ্চলটো যিহেতু কিছু ভিতৰুৱা অঞ্চল, সেয়েহে গভীৰ নিশাৰ দৰে এক পৰিৱেশৰ তাত সৃষ্টি হৈছে। যি কি নহওক, আপুনি তাৰ পৰা এই মুহূৰ্ততো যে পোনপটীয়া সম্প্ৰচাৰ দেখুৱালে, অশেষ ধন্যবাদ জনাইছোঁ। আৰু আজি ৰাতি কুকুৰাৰ মাংসৰে ভাত খাব অখিল গগৈয়ে। লৈছোঁ বাণিজ্যিক বিৰতি, তাৰপাছত বহুকেইটা বিষয় আপোনালোকৰ বাবে এনেদৰেই লৈ আহিম। আপুনি চাই আছে দ্য প্ৰাইম শ্ব'। কেন্দ্ৰীয় মন্ত্ৰীসভাত সৰ্বানন্দ সোণোৱালৰ স্থান পোৱাটো প্ৰায় নিশ্চিত হৈছে। শুকুৰবাৰে সাক্ষাতৰ পিছতে এই নিশ্চিতি দিলে প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীয়ে। ইপিনে মোদী মন্ত্ৰীসভাত স্থান পালে মাজুলীত অনুষ্ঠিত হ'ব উপনিৰ্বাচন। মাজুলীত উপনিৰ্বাচন হ'ব, কেন্দ্ৰীয় মন্ত্ৰীসভাত সোণোৱালে স্থান পাব, প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীয়ে দিলে নিশ্চিতি। এসপ্তাহৰ ভিতৰত কেন্দ্ৰীয় মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ। 7-দিনীয়া অপেক্ষাৰ অন্তত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সাক্ষাৎ পালে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। এই সাক্ষাৎকালতে নিশ্চিত হ'ল কেন্দ্ৰীয় মন্ত্ৰীসভাত সোণোৱালৰ অন্তৰ্ভুক্তি। মোদী আৰু শ্বাহৰ সিদ্ধান্ত মৰ্মেই মুখ্যমন্ত্ৰীৰ পদ এৰিবলগীয়া হৈছিল সৰ্বানন্দ সোণোৱালে। বিনিময়ত কেন্দ্ৰীয় মন্ত্ৰীসভাত অন্তৰ্ভুক্তিৰ আশ্বাস দিছিল বিজেপিৰ দুই মুৰব্বীয়ে। কিন্তু প্ৰায় ডেৰ মাহ উকলি যোৱাৰ পিছতো কেন্দ্ৰীয় মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ কোনো পদক্ষেপ নোলোৱাত স্বাভাৱিকতেই অস্বস্তি অনুভৱ কৰে সোণোৱালে। ৰাজ্যিক বিজেপিৰ সভাপতি পদ ল'বলৈ সোণোৱাল আগ্ৰহী হৈছিল যদিও বিজেপিৰ শীৰ্ষ নেতাই অসমত বিচৰা নাই দুটা পাৱাৰ চেণ্টাৰ, গতিকে সভাপতি পদ দিবলৈ ইচ্ছুক নহ'ল অমিত শ্বাহ আৰু জে পি নাড্ডা। কোনো ৰাজ্যৰ ৰাজ্যপালৰ প্ৰস্তাৱো সোণোৱালক দিয়া হৈছিল যদিও এই বয়সতে সক্ৰিয় ৰাজনীতি এৰিব খোজা নাই সৰ্বানন্দ সোণোৱালে।
সোণোৱালৰ মনৰ ভাৱ ব্যক্ত কৰাৰ পিছত শুকুৰবাৰে সাক্ষাৎ দিলে প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীয়ে। দলীয় সূত্ৰই জনোৱা মতে এই বৈঠকতে কেন্দ্ৰীয় মন্ত্ৰীসভাত সোণোৱালক অন্তৰ্ভুক্তি কৰাটো নিশ্চিত হয়। অৱশ্যে কি দপ্তৰ দিয়া হ'ব সেই সম্পৰ্কত একো কথা জনোৱা হোৱা নাই সোণোৱালক। 2024 চনৰ সাধাৰণ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি চাহ জনগোষ্ঠীৰ ভোটৰ স্বাৰ্থত কেন্দ্ৰীয় মন্ত্ৰীসভাৰ পৰা এতিয়াই আঁতৰাব খোজা নাই ৰামেশ্বৰ তেলীক। গতিকে তেলীৰ লগতে সৰ্বানন্দ সোণোৱালকো অন্তৰ্ভুক্ত কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। মোদী আৰু অমিত শ্বাহৰ এই সিদ্ধান্তৰ পিছতে মাজুলীতো উপ নিৰ্বাচন অনুষ্ঠিত হোৱাটো নিশ্চিত হৈ পৰিছে, কিয়নো কেন্দ্ৰীয় মন্ত্ৰী হলে সোণোৱালে এৰিব লাগিব বিধায়ক পদ। তেওঁক ৰাজ্যসভাৰ সাংসদ হিচাপে নিৰ্বাচিত কৰি নিয়া হ'ব। ইফালে ৰাজ্যিক বিজেপিয়েও মাজুলীত নতুন প্ৰাৰ্থীৰ সন্ধান কৰিছে। কংগ্ৰেছেও মাজুলীৰ নিৰ্বাচনক লৈ কমিটি গঠন কৰিছে। উল্লেখযোগ্য যে সৰ্বানন্দ সোণোৱালকে ধৰি কেইবাজনো জ্যেষ্ঠ নেতাক অন্তৰ্ভুক্ত কৰা হ'ব কেন্দ্ৰীয় মন্ত্ৰীসভাত। এই পৰ্যন্ত কেন্দ্ৰীয় মন্ত্ৰীসভাত খালী হৈ আছে 18টাকৈ পদ। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। দ্য প্ৰাইম শ্বত এইবাৰ আজিৰ দিনটোৰ চতুৰ্থটো গুৰুত্বপূৰ্ণ বিষয়, তেজপুৰত এতিয়া কৰোণাৰ ভয়ংকৰ ৰূপ দেখিবলৈ পোৱা গৈছে। কৰোণাত আক্ৰান্ত হৈছে শিশুগৃহৰ 11টি বিশেষভাৱে সক্ষম শিশু। 11টি শিশুৰ লগতে কৰোণাত আক্ৰান্ত হৈছে তেজপুৰ ধনৱানগড়ত থকা চেৰিটি অফ মিছনৰ 5গৰাকী কৰ্মচাৰী। খ্ৰীষ্টিয়ান মিছনেৰীৰ অধীনত পৰিচালিত শিশুগৃহৰ 16জন আক্ৰান্তক লৈ এতিয়া বিশেষ চৰ্চা চলিছে, সকলোৰে মাজত চাঞ্চল্যৰো সৃষ্টি হৈছে। এতিয়া ভৰ্তি কৰোৱা হৈছে তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত। তেওঁলোকক বিশেষভাৱে সক্ষম 11টি কৰোণা আক্ৰান্ত শিশুক প্ৰয়োজন হ'ব বিশেষ চিকিৎসাৰ। ৰাজ্যত হয়তো এইটোৱে সৰ্বপ্ৰথম এনেধৰণৰ কেছ য'ত 11টিকৈ শিশু একেলগে কৰোণা পজিটিভ ধৰা পৰিছে। অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়, আমি দৃষ্টি ৰাখিছোঁ এই বিষয়টোৰ ওপৰত। আমাৰ সতীৰ্থ সাংবাদিক হেমন্ত কুমাৰ নাথে অহৰহ প্ৰতিটো তথ্যই সংগ্ৰহ কৰি আছে। হেমন্ত কুমাৰ নাথ, উদ্বেগজনক খবৰ সন্মুখলৈ আহিছে, আৰু কি কি তথ্য আপোনাৰ লগত আছে? নিশ্চিতভাৱে প্ৰাঞ্জল, আজিৰ দিনটোত এক উদ্বেগজনক খবৰ বুলি ক'ব লাগিব। তেজপুৰৰ ধনুৱা নগৰ স্থিত যি চেৰিটি অফ মিছন, খ্ৰীষ্টান মিছনাৰীৰ দ্বাৰা পৰিচালিত এটা অনুষ্ঠান, শিশু আৰু মাতৃগৃহ, এই শিশু আৰু মাতৃগৃহতে 11টি শিশু, যিসকল শিশু এই গৃহত শাৰীৰিকভাৱে যিসকল বাধাগ্ৰস্ত বা বিশেষভাৱে সক্ষম, এনেধৰণৰ শিশুক এই চেৰিটি অফ মিছনত দীৰ্ঘদিন ধৰি তেওঁলোকে চিকিৎসা আগবঢ়ায়। আৰু তাতে শতাধিক এনে শিশু আৰু মহিলা তাত আছে, আৰু ইয়াৰ মাজৰে 11টি শিশুৰ দেহত আজি কোভিড পজিটিভ ধৰা পৰিছে। আৰু ইয়াৰ লগতে কেয়াৰটেকাৰ, তেওঁলোকৰ যি 5গৰাকী কেয়াৰটেকাৰ আছিল, সেই 5গৰাকী কেয়াৰটেকাৰো তেওঁলোকৰ শৰীৰত ধৰা পৰিছে। মুঠতে 16গৰাকী, সেই 11টি শিশু বিশেষভাৱে সক্ষম 11টি শিশু আৰু 5গৰাকী কেয়াৰটেকাৰ পজিটিভ ধৰা পৰিছে। আৰু 16গৰাকীক জিলা উপায়ুক্তৰ প্ৰত্যক্ষ হস্তক্ষেপত তেওঁলোকক লৈ যোৱা হৈছে তেজপুৰ চিকিৎসা মহাবিদ্যালয়লৈ। আৰু এইখিনিতে তেওঁলোকে এটা এক আবেদন কৰিছিল জিলা প্ৰশাসনৰ ওচৰত, যাতে এই শিশুসকলক তাতে ৰাখি চিকিৎসা প্ৰদান কৰা হওক। কিন্তু জিলা প্ৰশাসনে সেই তেওঁলোকক তাতে ৰখাৰ ব্যৱস্থা নকৰি তেজপুৰ চিকিৎসা মহাবিদ্যালয় লৈ যোৱা হয়। আৰু বিশেষভাৱে 17খন বিছনা তেওঁলোকৰ বাবে আছুতীয়াকৈ ৰখাৰ ব্যৱস্থা কৰা হৈছে। আৰু সেই কথা ইতিমধ্যে আমাৰ নিউজ 18ক শোণিতপুৰ জিলাৰ যি যুটীয়া স্বাস্থ্য সঞ্চালক আছে তেখেতে আমাক উল্লেখ কৰিছে। আৰু এটা কথা ক'ব লাগিব যে এইসকল শিশু যিহেতু শাৰীৰিকভাৱে বাধাগ্ৰস্ত, গতিকে তেওঁলোকক বিশেষভাৱে প্ৰয়োজন, কাৰণ আন শিশুক তেওঁলোকক হুইল চেয়াৰ প্ৰয়োজন, তেওঁলোকক প্ৰতিটো সময়তে একোজনকৈ কেয়াৰটেকাৰ প্ৰয়োজন। গতিকে যিহেতু 5গৰাকী কেয়াৰটেকাৰো আক্ৰান্ত হৈছে, গতিকে 5গৰাকী কেয়াৰটেকাৰ যিহেতু 11টি শিশুৰ লগত যোৱা হৈছে, পঠিওৱা হৈছে, গতিকে জিলা প্ৰশাসনে তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত তেওঁলোকক আছুতীয়াকৈ ৰখা হৈছে আৰু আছুতীয়াকৈ ৰাখি ৰখাৰ ব্যৱস্থা কৰিছে। আৰু বিশেষভাৱে সক্ষম এই শিশু 11টিৰ লগতে 5গৰাকী যি কেয়াৰটেকাৰ, তেওঁলোকক টি এম চি এইচলৈ আজি বিয়লিৰ ভাগত পঠিওৱা হৈছে। আৰু এই মুহূৰ্তত আমি জানিব পৰা মতে যি 16গৰাকী শিশু, 11টি সহ যি 5গৰাকী কেয়াৰটেকাৰ, 16গৰাকী আক্ৰান্ত, তেওঁলোক জটিলত নহয়, তেওঁলোকৰ স্বাস্থ্য কিছু উন্নত হৈছে বুলি আমি জানিব পাৰিছোঁ, কিন্তু পজিটিভ ধৰা পৰিছে। আৰু এইখিনিতে উল্লেখ কৰিব লাগিব, যোৱা 23 তাৰিখে এই যি চেৰিটি অফ মিছন, সেই চেৰিটি অফ মিছনত পোনপ্ৰথমে এজন
বাহন চালক তথা ড্রাইভারৰ শৰীৰত ধৰা পৰিছিল কোভিড পজিটিভ আৰু তাৰ পিছতেই ক্ৰমান্বয়ে ইটোৰ পিছত সিটোকে এনেদৰে এঘাৰটিকৈ শিশু আক্ৰান্ত হয় আৰু 23 তাৰিখে কণ্টেইনমেণ্ট জোন এই চিটি অফ মিছনত কণ্টেইনমেণ্ট জোন জিলা প্ৰশাসনে সেই কণ্টেইনমেণ্ট জোন ঘোষণা কৰাৰ পিছতো আজি পুনৰ এঘাৰটি শিশু এনেদৰে আক্ৰান্ত হয় আৰু তেওঁলোকক লৈ যোৱা হৈছে আৰু এইখিনিতে পাঞ্জল উল্লেখ কৰিব লাগিব বিগত 24 ঘণ্টাত শোণিতপুৰ জিলাত পুনৰ 4 গৰাকী কৰোণা আক্ৰান্ত লোক 4 গৰাকী কৰোণা আক্ৰান্ত লোকৰ মৃত্যু হৈছে আৰু আজি দিনটোত পুনৰ 241 গৰাকী লোকৰ শৰীৰত ধৰা পৰিছে কোভিড পজিটিভ আৰু এইখিনিতে উল্লেখ কৰিব লাগিব শোণিতপুৰ জিলাত সমান্তৰালভাৱে কিন্তু এই শিশুসকলৰ কথাও ভাবিব লাগিব কাৰণ সৰ্বপ্ৰথম ইতিমধ্যে আমি কৈছোঁ যে একেলগে এনেধৰণে কৰোণাত আক্ৰান্ত এই 11টি শিশুৱে সৰ্বপ্ৰথম তাকো তেওঁলোক বিশেষভাৱে সক্ষম আপুনি কৈছে বিশেষ যত্নৰ তেওঁলোকক প্ৰয়োজন হ'ব কিন্তু আমি জানিব বিচাৰিছোঁ এতিয়া যিহেতু ভেৰিয়েণ্টক লৈ আলোচনা হৈ আছে ডেল্টা অথবা ডেল্টা প্লাছ এই শিশুসকলৰ স্বাস্থ্যৰ যত্ন লোৱাটো দৰকাৰী কিন্তু তেওঁলোকৰ দেহত যিটো কৰোণা অৱস্থিতি পোৱা গৈছে সেই অৱস্থিতিটোৰ ভেৰিয়েণ্ট কিবা গম পাইছে নেকি ডেল্টা ডেল্টা প্লাছ নে আন কিবা প্ৰাঞ্জল যিহেতু কোভিড পজিটিভ ধৰা পৰিছে 11টি শিশু আৰু লগতে 5 গৰাকী কেয়াৰ টেকাৰ কিন্তু এই মুহূৰ্তলৈকে ডেল্টা প্লাছৰ অৱস্থিতি ধৰা পৰিছে নে নাই সেয়া কিন্তু এই মুহূৰ্তলৈকে নিশ্চিত নহয় বা আমি আমাক জিলা প্ৰশাসন বা স্বাস্থ্য বিভাগে জনোৱা নাই কিন্তু জিলা প্ৰশাসন তথা জিলা স্বাস্থ্য বিভাগে এই 11টি শিশুসহ যি 5 গৰাকী কেয়াৰ টেকাৰ অৰ্থাৎ 16 গৰাকী যি আক্ৰান্ত তেওঁলোকক কিন্তু বিশেষভাৱে জিলা প্ৰশাসন তথা স্বাস্থ্য বিভাগে নজৰ দিছে কিয়নো বিশেষভাৱে শেহতীয়াকৈ চৰ্চাত ডেল্টা প্লাছৰ কথা আহি পৰিছে আৰু এই শিশুসকল বা কেয়াৰ টেকাৰ তেওঁলোকৰ মাজত যদি ডেল্টা প্লাছ আক্ৰান্ত হৈছে তেন্তে এক ভয়ানক কথা হ'ব আৰু যিহেতু মই ইতিমধ্যে উল্লেখ কৰিছো যে এই যি শিশু তথা মাতৃগৃহ ইয়াত কিন্তু শতাধিক শিশু আৰু মাতৃগৃহ আছে বিশেষকৈ যি 100 শতাধিক আছে তাৰ ভিতৰত কিন্তু 90% বিশেষভাৱে সক্ষম শিশু আছে গতিকে এই শিশুসকলৰ আজি যিহেতু 11 গৰাকী শৰীৰত ধৰা পৰিছে কোভিড পজিটিভ গতিকে আগন্তুক দিনত আৰু শিশু যে আক্ৰান্ত হ'ব সেয়া কিন্তু নিশ্চয়তা আহি পৰিছে গতিকে এই ক্ষেত্ৰত জিলা প্ৰশাসনে গুৰুত্ব আৰোপ কৰিছে আৰু যিহেতু আজি বিয়লি ভাগত টি এম চি এইচত ভৰ্তি কৰা হৈছে 11টি শিশুসহ 5 গৰাকী কেয়াৰ টেকাৰ গতিকে তেওঁলোকৰ ওপৰত বিশেষভাৱে নজৰ ৰাখিছে আৰু পৰীক্ষা কৰিছে যাতে তেওঁলোকৰ শৰীৰত এনেধৰণৰ ডেল্টা প্লাছৰ অৱস্থিতি ধৰা পৰে নেকি গতিকে এই ক্ষেত্ৰত জিলা প্ৰশাসন তথা জিলা স্বাস্থ্য বিভাগে বিশেষ তৎপৰতা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে প্ৰাঞ্জল ধন্যবাদ হিমন্ত কুমাৰ নাথ পৰীক্ষা নিৰীক্ষা চলি আছে ডেল্টা প্লাছ বা ডেল্টা কিবা যদি ভেৰিয়েণ্ট তেওঁলোকৰ দেহত ধৰা পৰে লগে লগে সকলোকে অৱগত কৰোৱা হ'ব কিন্তু এতিয়ালৈকে পৰীক্ষা সন্মুখলৈ অহা নাই ফলাফল সন্মুখলৈ অহা নাই আমি এই বিষয়টোৰ ওপৰত দৃষ্টি ৰাখিম ইতিমধ্যে কৈছোঁ যে উদ্বেগজনক খবৰ আৰু এই উদ্বেগজনক খবৰটোৰ জৰিয়তে এটা সাৱধানবাণী সকলোৰে বাবে যে সকলোৱে সাৱধানতা এতিয়াও এৰি নিদিব কাৰণ অলপ যদি সাৱধানতা এৰি দিয়ে তেনেহ'লে ভয়ংকৰ অৱস্থাৰ সৃষ্টি হ'ব পাৰে মন্তব্য আছে মন্তব্য আছে মন্তব্য শুনাই লৈছোঁ বাচ্চা 11টা 5 জন কেয়াৰ টেকাৰ টোটেল 16 জন যিহেতু এইটো যিটো মিছনাৰী অফ চেৰিটি যিটো আছে তেওঁলোকে ডিজেবল পেচেণ্টবিলাকৰ ট্ৰিটমেণ্ট কৰে ইয়াতে গতিকে চব বেবীবিলাকেই বাচ্চাবিলাক যিবিলাক আছে ডিজেবলেই হয় হাঁ ডিজেবল হয় সেইকাৰণে আমি ডিজেবল কাৰণে আমাৰতো আৰু মেডিকেল কলেজত নিব লাগিব মেডিকেল কলেজত চাইল্ড স্পেচিয়েলিষ্ট বা চাইকিয়াট্ৰিষ্টৰ ট্ৰিটমেণ্ট লাগিব নিউৰলজিষ্ট লাগিব গতিকে আমি মেডিকেল কলেজত 17খন বিছনা ঠিক কৰি থৈছোঁ তালৈ আমি শ্বিফ্ট কৰি আছোঁ এতিয়া অসুবিধা একো নহয় কাৰণ লগতে কেয়াৰ টেকাৰ 5 গৰাকী গৈ আছে পেচেণ্টকেইটাৰ লগত কেয়াৰ টেকাৰ 5 গৰাকী গৈছে কাৰণ 5 গৰাকী কেয়াৰ টেকাৰ যিকেইটা কেয়াৰ লগত তেওঁলোকো পজিটিভ গতিকে তেওঁলোকে একেলগে থাকিব গতিকে আমি যত্ন ল'ব পৰা যাব সোমবাৰৰ পৰা ৰাজ্যত বলবৎ হ'ব নতুন নীতি নিৰ্দেশনা 3খন জিলাৰ লগতে এটা মহকুমা সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিছে চৰকাৰে ইপিনে অনিৰ্দিষ্টকাললৈ বন্ধ আন্তঃজিলা যাতায়াত ৰাজ্যত নতুন কোভিড বিধি 3 জিলাত সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'ন কণ্টেইনমেণ্ট জ'নত বোকাখাট মহকুমা অনিৰ্দিষ্টকাললৈ বন্ধ আন্তঃজিলা যাতায়াত ৰাজ্যৰ কেইবাখনো জিলাত এতিয়াও অব্যাহত আছে কৰোণাৰ উদ্বেগজনক পৰিস্থিতি শেহতীয়া সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি কঠোৰ হৈছে চৰকাৰ প্ৰশাসন
তিনি জিলাকে ধৰি এটা মহকুমাক সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিছে চৰকাৰে। মৰিগাঁও, গোৱালপাৰা, বিশ্বনাথ জিলা আৰু বোকাহাট মহকুমাক এসপ্তাহৰ বাবে ঘোষণা কৰা হৈছে সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'ন। তিনি জিলাৰ লগতে বোকাহাট মহকুমাত চিনাক্ত কৰা হৈছে 247টা কোভিড হটস্পট। বিশ্বনাথ জিলা, মৰিগাঁও জিলা আৰু গোৱালপাৰা জিলাত সোমবাৰে ৰাতিপুৱাৰ পৰা এসপ্তাহৰ বাবে টোটেল কণ্টেইনমেণ্ট হ'ব আৰু গোলাঘাট জিলাৰ কেৱল বোকাখাট চাব ডিভিজনত ইয়াতো একেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। সোমবাৰৰ পৰা এসপ্তাহৰ বাবে টোটেল কণ্টেইনমেণ্ট হ'ব। কণ্টেইনমেণ্ট জ'নত ৰেহাই দিয়া হৈছে অত্যাৱশ্যকীয় সেৱাক। কণ্টেইনমেণ্ট জ'নত সন্ধিয়া 5 বজালৈ খোলা ৰাখিব পাৰিব গেলামালৰ দোকান। যিখিনি অত্যাৱশ্যকীয় সেৱা সেই অত্যাৱশ্যকীয় সেৱা মুকলি থাকিব। গেলামালৰ দোকান আমি পুৱাৰ পৰা 5 বজালৈকে, সন্ধ্যা মানে আবেলি 5 বজালৈকে খোলা থাকিব। সান্ধ্য আইনৰ ক্ষেত্ৰত কিছু সকাহ দিয়া হৈছে কামৰূপ মহানগৰ আৰু হাইলাকান্দি জিলাবাসীক। কামৰূপ মহানগৰত বিয়লি 4 বজাৰ পৰা আৰু হাইলাকান্দি জিলাত সন্ধিয়া 5 বজাৰ পৰা জাৰি কৰা হৈছে সান্ধ্য আইন। অৱশ্যে আন জিলাসমূহত বাহাল থাকিব পূৰ্বৰ নীতি নিৰ্দেশনা। আমি এতিয়ালৈকে যিটো কাৰ্ফিউ আছিল তাতকৈ আমি অলপ পিছুৱাই দিছোঁ। 3 বজালৈকে সকলো খোলা থাকিব আৰু 4 বজাৰ পৰা কাৰ্ফিউ হ'ব। হাইলাকান্দি জিলাত ইয়াত 4 বজালৈকে সকলো খোলা থাকিব আৰু 5 বজাৰ পৰা কাৰ্ফিউ হ'ব। বাকীখিনি জিলাত আজি এতিয়াৰ ধৰণে 12 বজালৈকে আমাৰ খোলা থাকিব আৰু 1 বজাৰ পৰা কাৰ্ফিউ হ'ব। ইপিনে দীৰ্ঘদিন ধৰি বন্ধ হৈ থকা আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰতো একেই নিষেধাজ্ঞা। অনিৰ্দিষ্টকাললৈ বন্ধ হৈ থাকিব আন্তঃজিলা যাতায়াত। আন্তঃজিলা চলাচলটো আজিৰ নিচিনাই বন্ধ থাকিব, কিন্তু কঠোৰভাৱে ইয়াক বন্ধ কৰিবৰ বাবে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিশেষকৈ পুলিচ বিভাগক ইতিমধ্যে নিৰ্দেশ দিছে। সোমবাৰৰ পৰা ৰাজ্যত বলবৎ হ'ব কোভিডৰ এই নতুন নীতি নিৰ্দেশনা। শুকুৰবাৰে বিগত 7 দিনৰ কৰোনা সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। পুনৰ স্বাগতম। কোভিড যুদ্ধত নিজকে সফল বুলি দাবী কৰি স্বাস্থ্য বিভাগে ঢাক ঢোল বজাই থকাৰ সময়তেই পোহৰলৈ আহিছে কোভিড চেণ্টাৰৰ এক আজব কাহিনী। কণমানি কেঁচুৱাৰ লগতে 17 জন আক্ৰান্ত থকা কোভিড চেণ্টাৰৰ বাহিৰত ওলমি আছে তলা। আনকি ঘণ্টাৰ পাছত ঘণ্টা গৃহবন্দী হৈ থকা কোভিড আক্ৰান্তই পোৱা নাই এমুঠি ভাত। আনফালে কোভিড পৰীক্ষা কৰাৰ পাছতে যেন বতাহৰ লগত মিলি গ'ল মাজুলীৰ 3 আক্ৰান্ত। এয়াৰলেছ কোভিড কেয়াৰ চেণ্টাৰ দুৱাৰত তলা, ভিতৰত কেঁচুৱাৰ সৈতে 17 জন আক্ৰান্ত। মেৰাপানীৰ কোভিড চেণ্টাৰত আজব কাণ্ড। বৃহস্পতিবাৰে বিয়লি 5:00-6 বজাত মেৰাপানীৰ এইখন কোভিড চেণ্টাৰত ভৰ্তি হৈছে কেইবাজনো আক্ৰান্ত। তাত কেঁচুৱাৰ সৈতে অহা কেইবাগৰাকীও মাতৃৰ সৈতে 17 গৰাকী আক্ৰান্তক ভৰ্তি কৰোৱাৰ পাছতেই দুৱাৰত তলা ওলোমাই অন্তৰ্ধান। আক্ৰান্তই পোৱা নাই চিকিৎসা, যোগান ধৰা নাই খাদ্য। এই অভিযোগ কোভিড চেণ্টাৰৰ গাতে লাগি থকা প্ৰতিবেশীৰ। ইয়াত কোনো ডক্টৰ নাৰ্ছ আমি দেখা নাই আৰু তাতে কেঁচুৱাও আহিছে ছমহীয়ালৈকে। কাৰেণ্ট গ'লে কি হয়? কাৰেণ্ট গ'লেতো তাত মমবাতি আছে, অকল সেইটো মমবাতি যোগানটো আছে। আৰু স্বাস্থ্য বিভাগৰ কোনো মানুহ নাই? নাই ইয়াত। আৰু তলা মাৰি থৈ দেখিছোঁ? তলাটো ইয়াত তলাটো বন্ধ কৰিছোঁ, আমি ওচৰতে আছোঁ, ওচৰতে দেখিছোঁ। সেইকাৰণে আজি কি হৈছে, ৰাতিপুৱা চাহ দিছে, চাহ দিয়াৰ পাছত আপোনাৰ 12:30 আপোনাৰ একো তেওঁলোকক খাদ্য বস্তু দিয়াহি নাই। ৰাতি যদি হঠাৎ কিবা এটা হৈ যায়, এতিয়া বৰ্তমান এতিয়ালৈকেতো কোনো ইয়াত জনা হ'ল। এতিয়া সেই নাৰ্ছ ডক্টৰ কাৰণে সেইটো এটা চেম্বাৰ বনোৱা আছে, তাত কোনো আমি এতিয়া দেখা নাই এতিয়ালৈকে। কালি হ'ব মেৰাপানীৰ কোভিড চেণ্টাৰত তলা ওলোমাই অন্তৰ্ধান হোৱা চিকিৎসক নাৰ্ছৰ কোনো সন্ধান পোৱা নাই পহৰাৰ দায়িত্বত থকা এই কৰ্মচাৰীজনেও। কালি আজিলৈকে 17 জনমান আছে বুলি কেঁচুৱা আছে, কেঁচুৱাও আছে বুলি কৈছে। বাহিৰৰ পৰা তলা মৰাটো মোক দায়িত্ব দিয়া নাছিলে চাবিটো। কোনে মাৰিলে তলা? তলা মাৰিলে এইটো আগত কোন আছিলে, এই সীমান্ত গগৈ আৰু কাক কাক দিছিলে জানো, এনেকুৱা এটা মানুহ দায়িত্ব দিয়া আছিলে। ৰাতি মানুহ নাথাকে নেকি? মানুহ ৰাতি আজি নাই থকা, আমি কালি আছিলোঁ বাৰু। ৰাতি যদি পেচেণ্টজনৰ কিবা হয় এইটো আমি মইতো নাজানিম। বন্ধ কোভিড চেণ্টাৰৰ ভিতৰত লঘুণে ভোকে আতংকিত হৈ পৰিছে 17 আক্ৰান্ত। হাহাকাৰ লাগিছে কোলাত কেঁচুৱালৈ চিকিৎসাধীন হৈ থকা প্ৰতিগৰাকী মাতৃৰ।
এই কাণ্ডই উদঙাই দিছে কোভিড চিকিৎসাৰ নামত ঠাক ঢোল বজোৱা স্বাস্থ্য বিভাগৰ স্বৰূপ। মেৰাপানীত আক্ৰান্তক কোভিড চেণ্টাৰত ভৰ্তি কৰাই চিকিৎসক আৰু নাৰ্ছে পলায়ন কৰাৰ বিপৰীতে মাজুলীত সন্ধানহীন হৈছে তিনিজন আক্ৰান্ত। কোভিড পৰীক্ষাত পজিটিভ ধৰা পৰাৰ পাছতেই পলায়ন কৰা তিনিগৰাকী আক্ৰান্তক বিচাৰি আৰক্ষীয়ে আৰম্ভ কৰিছে অভিযান। নিখোজ হোৱা তিনি আক্ৰান্তৰ নাম অজিত মিলি, গকুল মিলি আৰু মঞ্জু মিলি। তিনি পলাতকক শীঘ্ৰেই বিচাৰি উলিয়াই উপযুক্ত চিকিৎসা দিয়াৰ দাবী মাজুলীবাসীৰ। অহাৰ পাছত আমি তেতিয়াৰ পৰা ৰৈয়ে আছোঁ আৰু ধৰক পেচেণ্ট তিনিজন পলাতক হৈ গ'ল। আমি উপায় নাপাই আপোনাৰ পুলিচ প্ৰশাসনক খবৰ দিবলগীয়া হ'ল। পেছাত এগৰাকী শিক্ষক হোৱাৰ পাছতো কোভিড আক্ৰান্ত অজিত মিলিয়ে পলায়ন কৰা ঘটনাই স্তম্ভিত কৰিছে মাজুলীবাসীক। তিতাবৰৰ পৰা অনমোল যাদৱ আৰু মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী, নিউজ 18 অসম নৰ্থ ইষ্ট। এমাহৰ ভিতৰতেই পাভলতি মাৰিছে বিজেপি মিত্ৰজোঁট চৰকাৰে। চলাহী কথা আৰু প্ৰতিশ্ৰুতিৰে জনতাক আভুৱা ভাৰিছে নতুন চৰকাৰে। সংবাদ পেলপাতি চৰকাৰৰ বিৰুদ্ধে সমালোচনাত মুখৰ হৈ পৰিল বিৰোধী মহাজোঁট। এই ৰিপৰ্ট আগবঢ়াই বিদায় লৈছোঁ দ্য প্ৰাইমছৰ পৰা। নমস্কাৰ। বিজেপি চৰকাৰক কঠোৰ সমালোচনা মহাজোঁটৰ। শনিবাৰে মহাজোঁটৰ নেতৃত্বই মহানগৰীত অনুষ্ঠিত কৰিছিল সংবাদমেল। এই সংবাদমেলতেই কংগ্ৰেছৰ ৰিপুণ বৰা, আঞ্চলিকতাবাদী গণমৰ্চাৰ মুৰব্বী সাংসদ অজিত কুমাৰ ভূঞা, বাওপন্থী দল আৰু AIUDFৰ বিধায়ক আমিনুল ইছলাম উপস্থিত আছিল। অৱশ্যে সংবাদমেলত দেখা পোৱা নগ'ল BPFৰ প্ৰতিনিধি। ছয়টা দলৰ প্ৰতিনিধি উপস্থিত থকা সংবাদমেলত মূল্যবৃদ্ধি ৰোধ কৰা আৰু মাইক্ৰ' ফাইনেন্সৰ ঋণ সকলোকে মাফ কৰাৰ দাবী জনায় মহাজোঁটে। আজি নিয়ন্ত্ৰণটো একো কৰিবই পৰা নাই। ইয়াৰ লগত অন্যান্য সামগ্ৰী একেটাটো অকল মই পেট্ৰলজাত বস্তুৰ ক'লোঁ, অকল দুটা বস্তু পেট্ৰল এণ্ড ডিজেল, LPG গেছৰ কথা কোৱাই নাইকিয়া। আৰু অন্যান্য নিত্য ব্যৱহাৰ্য সামগ্ৰী বিভিন্ন গোটেইবিলাক এভৰিথিং ওৱান টু ৱাল, শাক পাচলিৰ পৰা ধৰি খোৱা বস্তুলৈকে এই ওৱান টু ৱাল প্ৰত্যেকটো বস্তুৰ আজি যি ধৰণে দাম বাঢ়িছে তাক নিয়ন্ত্ৰণৰ কোনো ব্যৱস্থা কৰা নাই। মানুহৰ ক্ৰয় ক্ষমতা, পাৰ্চেজিং পাৱাৰ বঢ়াবৰ কাৰণে কোনো ব্যৱস্থা কৰা নাইকিয়া। সাংসদ অজিত কুমাৰ ভূঞায়ো সমালোচনা কৰে বিজেপি চৰকাৰক। মাইক্ৰ' ফাইনেন্সৰ নামত মহিলাসকলক অত্যাচাৰ নকৰিবলৈ আৰু ৰাইজক দিয়া প্ৰতিশ্ৰুতি পালন কৰিবলৈ চৰকাৰক দাবী জনায় সাংসদ অজিত কুমাৰ ভূঞাই। মই এইটো সুধিব খুজিছোঁ চৰকাৰক যে অসমৰ যিসকলে ঋণ লৈছিলে সেই মহিলাসকলে চৰকাৰ কৈছিলে নেকি কেতিয়াবা যে আমাৰ ঋণটো মাফ কৰিব লাগে? হিমন্ত বিশ্ব শৰ্মাক প্ৰধান নেতা হিচাপে, বিত্তমন্ত্ৰী হিচাপে কৈছিলে নেকি অসমৰ মহিলাসকলে যে আপুনি আমাৰ ঋণ মাফ কৰক? নাই কোৱা। তেওঁ নিজে গৈ ভোট লাভৰ কাৰণে, মানুহক বিপথে পৰিচালিত কৰিবৰ কাৰণে চকুত ধূলি মাৰি ভোট আদায়ৰ বাবে তেওঁ এনেকুৱা এটা কথা কৈ দিলে যে মাইক্ৰ' ফাইনেন্সৰ এই ঋণ চৰকাৰে মাফ কৰিব যদি অহাবাৰ আমি ক্ষমতা দখল কৰোঁ বা চৰকাৰ গঠন কৰোঁ। বিগত নিৰ্বাচনত AJP আৰু ৰাইজৰ দলে সুকীয়া সুকীয়াকৈ নিৰ্বাচন খেলাৰ বাবে মহাজোঁটৰ বহু ক্ষতি হৈছিল বুলি কয় অজিত কুমাৰ ভূঞাই। তথাপিও এই মুহূৰ্তত মহাজোঁটৰ হাতত 50খন আসনেৰে শক্তিশালী স্থিতিত আছে বুলি কয় অজিত কুমাৰ ভূঞাই। 26জনীয়া বিধানসভাত 50 সংখ্যাটো কম নহয়, বহুত শক্তিশালী বিৰোধী পক্ষ। আৰু এটা কথা স্পষ্ট হৈ আছে ইয়াত যে দুটা দলে যদি আমাৰ সহায় দিলেহেঁতেন, প্ৰাৰ্থী থিয় নকৰে, তেওঁলোকে জানেও এইবোৰ সমষ্টিত তেওঁলোকে জয়লাভ কৰিব নোৱাৰে। মই মোৰ তিয়কৰ বা উজনি অসমৰ কেইবাটাও সমষ্টিৰ কথা ক'ব পাৰোঁ। আৰু তেওঁলোকে কৈ আছে যে AIDFৰ লগত মিত্ৰতাৰ কাৰণে এইটো হ'ল। কিন্তু মই সুধিছোঁ যে তাত তেতিয়াহ'লে ৰাইজৰ দল বা AJPটো ভোট নিদিলে ৰাইজে? আগন্তুক উপনিৰ্বাচনৰ বাবে মহাজোঁটে আলোচনা কৰি প্ৰাৰ্থিত্ব আগবঢ়াব বুলিও জানিবলৈ দিয়ে APCCৰ সভাপতি ৰিপুণ বৰাই। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বিপুল বৰ্মন, নিউজ 18 অসম নৰ্থ ইষ্ট।